হ্যালো এভরিওয়ান, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। সো গাইজ, আজি বহুত দিনৰ মূৰত আকৌ এটা নতুন ভ্লগ লৈ আহি গৈছোঁ। তো ফাইনেলি আজি আহিছোঁ চক্ৰেশ্বৰ মন্দিৰ বুলি আছে, তো গুগল মেপ চাই চাই বিচাৰি পাই গ'লোঁ লোকেশ্যন লৈ লৈ। আৰু মোৰ লগত আহিছে যোনজন, আহিছে দেখাই দিম, এজন মোৰ একদম ফ্ৰেণ্ড, দেখিছা ইয়াৰ লগতে ফটো দি থাকোঁ আৰু যিমান মোৰ ইনষ্টাগ্ৰামৰ ফটো, তো ইয়ে ক্লিক কৰি থাকে, বহুত ভাল ফটোগ্ৰাফাৰ হয়। ঠিক আছে, তো লক্ষণ ইয়াৰ নাম, হাই এটা কৰে, হয় ঠিক আছে। তো মন্দিৰটো এফালে, তো চাওঁ ভিতৰত, বেছি দীঘল নকৰোঁ, অলপমানকৈ ভিডিঅ'টো বনাম। তো আজি বন্ধ, মানে একচুৱেলি মনডে, তো সেইটো কাৰণে আহিছোঁ মন্দিৰত। তো চাওঁ ভিতৰত সোমাই যাওঁ, তো আমাৰ তোমালোকক গৈ থাকোঁ মোৰ লগত। তো লেটছ গ'। ওপৰলৈ আহিলোঁ আৰু এইফালে দেখিছা বেক চাইডতে আছে, ইয়াত হাত ভৰি ধুব পাৰি আৰু তাত চে ভাল লাগে এইখিনি জেগা। তো এইখনে হৈছে ব্ৰহ্মপুত্ৰ, এইটো ছাইডতো আছে মন্দিৰ, তো সেইফালেলৈকো যাম। তো আহি পাই এইখিনিতে অলপ ৰখিছোঁ, হাত ভৰি ধুই ল'লোঁ, হাত ভৰি ধুই কৰি যাওঁ। ফাৰ্ষ্ট টাইম আছে এইখিনিতো এটা মন্দিৰ, তো যিমান আছে সকলোবোৰ তোমালোকক দেখাই দিম। মন্দিৰটো কেনেকুৱা কমেণ্ট কৰি জনাই গৈ থাকিবা, ঠিক আছে। এইটো এটা মন্দিৰ, এণ্ড গাইজ, তাত মন্দিৰৰ ভিতৰত সেৱা কৰি আহিলোঁ। অলৰেডি আমি সোমাই আগে কৰিলোঁ, বাকী ভিউটো চাবৰ কাৰণে আহিছোঁ, মেইন থিং ইয়াত ভিউটো লাগে। তো মোৰ বেক চাইডে দেখি আছে এইখিনি, কি মজা চাইড, মানে ফটো উঠাটো পিছৰ কথা, বাট বাকী সবচে বেছি ভাল লাগিছেতো ইয়াত, মানে আহি ইয়াত মানে বতাহ চতাহ লৈ বহুত ভাল লাগিছে। তো কেউ চাইডে চাব পাৰিছে, এইফালে ব্ৰহ্মপুত্ৰ বহুত ডাঙৰ, মানে একচুৱেলি এতিয়া পানী কমি গ'ল, সেইটো কাৰণে শুকাই আছে, কাৰণে অকণমান ভিউটো অলপ কম আহিছে যেন লাগিছে, ফিল হৈছে, বাকী বেছি হৈ গ'লে আৰু বেছি ভাল লাগিব। এইটো চাইডে এটা ডাঙৰ মন্দিৰ আছে আৰু এইফালে খোজকাঢ়ি আছে লখন, বাকী ইয়াতে ফটো চটো উঠিম এনেকেই। চ' মোৰ জাষ্ট ভ্লগ এটা বনাইছোঁ সৰুকৈ, বহুত দিন বনোৱা নাছিলোঁ, তো সেইটো কাৰণে ভ্লগটো বনাইছোঁ আৰু চাওঁ কিমান কি শ্বট ল'ব পাৰোঁ, জাষ্ট সৰু সৰু শ্বট ল'ম। আৰু এইখিনিতে ক'ব বিচাৰিছোঁ যে মই ইউটিউবত বহুত দিন ভিডিঅ' দিব পৰা নাছিলোঁ, তো তাৰ কাৰণে চৰি। বাকী মই ভাবিছোঁ চানডে বা মনডে এই দুটাৰ ভিতৰত যিকোনো এটা বাৰত মই ৰেগুলাৰ ভিডিঅ' দিম, তো চাওঁ কিমানখিনি মই ট্ৰাই কৰিব পাৰোঁ। আৰু মোৰ ইউটিউবৰ 2.3K ছাবস্ক্রাইব হয়েছে, যদি অলপমান রিস্ক কমি গেছে, তো সেইখিনি কমপ্লিট হব বলে আশা করছো। তো চাও থাকে ভিতরে গিয়ে থাকো, চাই থাকা। এইখানে এখন গেট আছে, গেট বন্ধ করে থাকে দিছে, আর এইফালে গেটখানে দিয়ে আহিলে ভিউ ফার্স্ট টাইম পাবা। এই তো এইফালে দিয়ে এনেকে আহি দেখাই আছো, হ্যাঁ এই মেইন মন্দিরটা, ঠিক আছে। তললৈ আহিলোঁ, তাত ফটো চটো অলপ উঠিলোঁ, তো উঠি কৰি তলত আহিছোঁ। বাকী ইয়াত আজি একচুৱেলি মানুহবোৰ কম আছে, কিয় মই নাজানো, বাকী আগতো এনেকুৱা মানুহ এনেকৈ থাকে নে মানুহ হয় মই সেইটো ভালকৈ মই ক'ব নোৱাৰিম। তো আজি মই ফাৰ্ষ্ট টাইম আহিছোঁ, বাকী মই লোকেশ্যনটো দি দিম, গুৱাহাটী এইফালে ব্ৰহ্মপুত্ৰ আছে, তো যিমানখিনি লোকেশ্যন মই গোটেই লোকেশ্যনটো দি দিম, তো তোমালোক আহিব বিচাৰিলে আহিব পাৰিবা। ভিউবোৰ চাই লওঁ তোমালোকে, এইফালে দেখি আছা মহাদেৱ ওপৰত আছে আৰু এইফালে আছে বজৰংবলী, বাকী এনেকুৱা আৰু ভিউ, সেনেকৈ অকলে যদি থকা যায় আহি ভাল লাগে, বাছ সেনেকুৱাই আৰু। চোৱা এনে গাইজ, এইখিনিতে আমি এজন পণ্ডিতক লগ পালোঁ, মন্দিৰত থাকে, তো মন্দিৰটোৰ বিষয়ে অলপমান কৈ দিব। আৰু জানা মতে মই ইমানটো সুধিছোঁ, মন্দিৰটোৰ বিষয়ে কৈছে যে এইটো 10,000 বছৰৰ ওপৰ বুলি কৈছে, বাকী একচুৱেলি 6,000 বুলি কৈছে, বাকী তেওঁৰ পৰাই মুখৰ পৰা শুনি লোৱা, বাকী কিমানখিনি কি সত্য যিমান আছে কৈ দিব তেওঁ শুনি থাকা। মন্ত হয়, এইটো চক্ৰেশ্বৰ, বৰ্তমান চক্ৰেশ্বৰ মেইন মই পুৰোহিত হিচাপে আছোঁ এতিয়া, হয়, এইটো হ'ল বিষ্ণু ভগৱানৰ শিলটো, এটা নাৰায়ণ শিল, এইটো শিলে হ'ল নাৰায়ণ শিল, আৰু এইটো মহাভাৰততকৈ আগৰ, এইবিলাক মানে 6,000 বছৰ আগৰ, সত্য যুগৰ হয় এইবিলাক, এইটো ৰিচাৰ্জ কৰি ওলাইছে হয়। আৰু ইয়াত ভগৱান বিষ্ণুৱে বিশ্ৰাম কৰিছিল এই জেগাত, মানে কি বুলি কওঁ, এইটো নাৰায়ণ বিষ্ণু চক্ৰম বুলিও কোৱা হয়, চাউথৰ মানুহবিলাকে এইটো বিষ্ণু চক্ৰম কয়, হয় নাৰায়ণ শিলা, এইটোৱে মেইন মানে বহুত পাৱাৰফুল টেম্পল হয় এইটো, এইটো নিজে উদ্ধাৰ হৈছিলে ন, এইটো একদম নিজে নিজে এই জেগাত, এই জংঘলৰ মাজত এই শিলটো আছিল আৰু এই চক্ৰটো আছিল, জংঘলবিলাক চাফা কৰিছে এই বস্তুবিলাক, এই চক্ৰ ন, এইফালে দেখিছা এইখিনিতে আছে এই চক্ৰটো আৰু এই শিলটো, আজিৰ পৰা কিমান বছৰ আগত আছে, এইটো 6,000 বছৰ আগত, 6,000 বছৰ আগৰ যিটো সত্য যুগ আছিলে বুলি কৈছে ন, সত্য যুগৰ। তো ইমানখিনিয়ে, ভাল লাগিলে আপোনালোকৰ লগ পাই, ময়ো এটা আশীৰ্বাদ ল'ম এতিয়া, অথনি নাছিলে পুৰোহিত, বাকী এতিয়া আহিলোঁ, এণ্ড
মন্দিরটো সেয়া কৰিলো তো চাই থাকা আৰু ৰখা এণ্ড গাইজ হাই এফালে দি তললৈ নামিয়ে এফালে দেখিবা লক্ষ্মী মা হ'ব ভুল হৈছে নে শুদ্ধ হৈছে নাজানিম লক্ষ্মী মায়ে হ'ব লাগে আৰু তাৰ এইটো চাইডত এটা আছে মন্দিৰ এইটো এটা মন্দিৰ মানে চবতে মন্দিৰ বাকী মন্দিৰবোৰ যিমান দেখিছোঁ চব তলত থাকে দেখিছানে তলত তলত আছে এইফালেও আছে ইয়াতো চব ইয়াতো তলত আছে মানে মেইন জেগাখিনি তলতেই থাকে আৰু ৰিজনটো কি ময়ো ভালকৈ নাজানো কাৰণে মানুহ নাইকিয়া সেনেকৈ সুধিবৰ কাৰণে বাকী মন্দিৰটো কিবা এটা মানে ভাল লাগিছে আহি পূৰা চৰাই চিৰিকটি মাত আৰু তাৰ বাবে বতাহ তো বতাহখিনিৰ কাৰণে বেছি ভাল লাগিছে এণ্ড এইফালে আছে নৰসিংহ অৱতাৰ যোনসকলে জানা তেওঁলোকেতো জানিবাই নৰসিংহ অৱতাৰ মানে সকলো অৱতাৰ চব ইয়াত এটা এটা প্ৰতিমূৰ্তি আছে তো বেছি আৰু নকওঁ ভিডিঅ'টো বহুত দীঘল হৈছে আৰু যাব লাগে পেটত বহুত ভোক লাগি আছে তো কিবা এটা খাওঁগৈ খাই কৰি ব্লগটো ইয়াতেই ফিনিচ বাকী যদি কোনোবা আহিব বিচৰা মই লোকেশ্যন দি দিম তো লোকেশ্যনৰ মতে আহি যাব বাকী চিনেমেটিক শ্বটটো চাইনো কেনেকুৱা লাগিলে তাকে মোক জনাই দিবা বেছিভাগ চিনেমেটিক শ্বটে বনাইছোঁ কাৰণ মই বহুত দিন কথা কোৱা নাই সেইটো কাৰণে মই ক'বলৈ কনফিউজ লাগি আছোঁ কি ক'ম কি নকওঁ এই ইমানখিনি আছিলে ভিডিঅ'টো যদি ভিডিঅ' চাই ভাল লাগিছে তো লাইক কৰি কমেণ্ট কৰি শ্বেয়াৰ কৰি খালাচ কৰি দিয়া বাই বাই